নমস্কাৰ বন্ধু বান্ধৱীসকল, অল টিপছ 2.0 MG ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই ব্ৰুফেন 400 টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই ব্ৰুফেন 400 টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ ড'জ, কোম্পানী নাম আৰু ইয়াৰ মূল্য কিমান, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ব্ৰুফেন 400 MG টেবলেটটো এবট ইণ্ডিয়া লিমিটেডে মেনুফেকচাৰ কৰিছে। ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল, ইয়াতে মাত্ৰ এটা ছিংগল কণ্টেণ্ট আছে, ইয়াতে আইবুপ্ৰফেন আছে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এই ব্ৰুফেন 400 বা 200 টেবলেটৰ বেনিফিটছ সম্পৰ্কে আমি আলোচনা কৰিম। বন্ধুসকল, ব্ৰুফেন 400 টেবলেটটো ডিছমেনৰিয়া বা মহিলাসকলৰ পেইনফুল পিৰিয়ড যেতিয়া হয়, সেই সময়ত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। মাহেকীয়া সময়ত পিঠিৰ বিষ, আঁঠুৰ বিষ, কঁকালৰ বিষ, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি অষ্টিঅ'আৰ্থৰাইটিছ, যিটো হ'ল মানুহৰ ৰাজহাড় বা জইণ্টৰ সমস্যা হ'লে, যাৰ ফলত অধিক বিষায়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। ৰিমাটইড আৰ্থৰাইটিছ, এই ৰোগ হ'লে মানুহৰ আঁঠুৰ বিষ হয়, ভৰিৰ পতাৰ বিষ হয়, পিঠিৰ বিষ হয়, ডিঙিৰ জইণ্টৰ বিষ অনুভৱ হয়, এনেকুৱা কণ্ডিশ্যনত এই ব্ৰুফেন 400 টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো লোকৰ শৰীৰৰ বিষ হয়, জ্বৰ হয়, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াৰ উপৰি টেণ্ডিনাইটিছ, যাক আমি যিসকল লোকৰ আঁঠু আৰু বুকুৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যন হ'লে এই টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যিসকল লোকৰ মূৰৰ বিষ হয়, জইণ্টৰ বিষ হয়, পিঠিৰ বিষ হয়, দাঁতৰ বিষ হয়, কাণৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যনতো এই ব্ৰুফেন 400 টেবলেটটো ব্যৱহাৰ কৰিব পাৰি। বন্ধুসকল, এই ব্ৰুফেন 400 টেবলেটটোৰ ৰিজাল্ট অতিকৈ বেছি। যদি কোনো লোকৰ ঠাণ্ডা আৰু ইনফ্লুৱেঞ্জা লক্ষণে দেখা দিয়ে, তেন্তে এই টেবলেটটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, এই টেবলেটটো খোৱাৰ পিছত দিনত এটাকৈ টেবলেট অথবা ৰোগৰ ওপৰত নিৰ্ভৰ কৰি ডক্টৰে ড'জ দিয়ে। তো বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ হাৰ্টবাৰ্ণৰ সমস্যা, বমি ভাৱ, গেছ হোৱা, স্কিন ৰেছ হোৱা আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই ব্ৰুফেন 400 টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।